এজন দুজন তিনিজন তিনিজনকৈ এনেদৰে চৰকাৰী কৰ্মচাৰীয়ে হাত দাঙিবলগীয়া হৈছে দুৰ্নীতি কৰি ঘোষ খাই এনেদৰে তিনিজনকৈ চৰকাৰী কৰ্মচাৰীয়ে হাত দাঙিবলগীয়া হৈছে আমি সদায় বাতৰি পৰিবেশন কৰিছো আমি সদায় কৈছো যে বৰ্তমানৰ চৰকাৰখনে যতে দুৰ্নীতি দেখিব তাতে অভিযান আৰম্ভ কৰিব দুৰ্নীতি মুক্ত এখন অসম গঢ়াৰ সপোন দেখিছে বৰ্তমানৰ চৰকাৰখনে তাৰ পিছতো মৰ হাঁহ কৰি এজন দুজন তিনিজনে এনেদৰে দুৰ্নীতি কৰিছিল ঘোষ লৈছিল অসমত নিতৌ এনেদৰে ইজনৰ পিছত সিজনে হাত দাঙিছে ভয় নাই তেওঁলোকৰ তেওঁলোকৰ ঘোষ ল'বলৈ তেওঁলোকৰ দুৰ্নীতি কৰিবলৈ অকণমানো ভয় নাই যদিহে এনে দুৰ্নীতিগ্ৰস্ত বিষয়া আপুনি ক'ৰবাত দেখে বা কৰ্মচাৰী দেখে তেতিয়াহ'লে আপুনি কি কৰিব আপুনি লগে লগে এই নাম্বাৰকেইটাত হোৱাটছআপ নাইবা ফোন কৰিব পাৰে আপুনি যদি কেতিয়াবা দুৰ্নীতিগ্ৰস্ত কোনো বিষয়া দেখিছে কোনো চৰকাৰী কৰ্মচাৰী দেখিছে তেতিয়াহ'লে আপুনি এই নাম্বাৰকেইটা মনত ৰাখক য'তে দুৰ্নীতি হোৱা দেখে ত'তে আপুনি লগে লগে এই নাম্বাৰকেইটাৰ জৰিয়তে যিকোনো ব্যক্তিক সম্পৰ্ক সংযোগ কৰক বা চৰকাৰী ব্যক্তিক সংযোগ কৰক আৰক্ষীক সংযোগ কৰক হোৱাটছআপ নাম্বাৰ 6026901243 এয়া হৈছে হোৱাটছআপ নাম্বাৰ এই হোৱাটছআপ নাম্বাৰত লগে লগে আপুনি ফটো পঠিয়াই দিব পাৰে যে আপোনাৰ লগত কেনেদৰে দুৰ্নীতি হৈছে বা আপোনাক কেনেদৰে ঘোষ বিচাৰিছে টোল ফ্ৰী নম্বৰ 1800-3453-767 কণ্ট্ৰল নাম্বাৰ কণ্ট্ৰল ৰুম নাম্বাৰ হৈছে 0361-246-2295 এছ পি নাম্বাৰ 9435024100 মই পুনৰ কৈছোঁ 9435024100 আপুনি মেইল কৰিব পাৰে complain.vsc@gmail.com আপুনি ইমেইল কৰিব পাৰে টুইটাৰত আপুনি ডাইৰেক্টলি মেনশ্যন কৰিব পাৰে @DIRVSCAsamত কিন্তু আপুনি হোৱাটছআপ নাম্বাৰ বা টোল ফ্ৰী নাম্বাৰ এই দুটা নাম্বাৰ মনত ৰখাটোৱে আপোনাৰ বাবে আটাইতকৈ বেছি গুৰুত্বপূৰ্ণ আপুনি 6026901243 নাইবা 1800-3453-767 আপুনি কণ্টেক্ট কৰিব পাৰে কাৰণ দুৰ্নীতিমুক্ত এখন ৰাজ্য যেনেদৰে প্ৰশাসনে গঢ়িব বিচাৰিছে যেনেদৰে চৰকাৰে গঢ়িব বিচাৰিছে তেনেদৰে আপুনিও আগভাগ লোৱাটো দৰকাৰ কাৰণ আজি যদি আমি দুৰ্নীতিৰ বিৰুদ্ধে মাত মাতোঁ আজি যদি আমি দুৰ্নীতিৰ বিৰুদ্ধে থিয় হওঁ তেতিয়াহ'লে দেখিব অসম সঁচাকৈয়ে এখন দুৰ্নীতিমুক্ত ৰাজ্যলৈ ৰূপান্তৰিত হ'ব লৈ আহিছোঁ সবিস্তাৰে এই খবৰ ৰাজ্যত ইটোৰ পিছত সিটো ঘোষখোৰ আৰক্ষীৰ জালত পৰিছে ইজনৰ পিছত সিজন আৰক্ষীৰ জালত পৰা দেখিবলৈ পোৱা গৈছে যোৱা 12 ঘণ্টা 3 জনকৈ চৰকাৰী চাকৰিয়াল ঘোষ লৈ আৰক্ষীৰ জালত ঘোষ লওঁতে হাতে লোতে গ্ৰেপ্তাৰ কৰে দুৰ্নীতি নিবাৰক শাখাই আৰু হাত দাঙিবলগীয়া হৈছে বিলাসীপাৰাৰ উপ পৰিদৰ্শক ৰহিজুদ্দিন আহমেদে তেওঁই নহয় আৰু বহুকেইজন আছে অৱসৰপ্ৰাপ্ত হোমগাৰ্ড সোণাৰুদ্দিনেও হাত দাঙিছে কেছ ডায়েৰীৰ লগত উৎকোচ লৈছিল আৰক্ষী উপ পৰিদৰ্শক ৰহিজুদ্দিনে ইয়াৰ পিছতে বাক্সাৰ চক্ৰ উপ পৰিদৰ্শক গণেশ বৰ্মনক গ্ৰেপ্তাৰ কৰে দুৰ্নীতি নিবাৰক শাখাই 40,000 টকা ঘোষ লৈছিল বিষয়াজনে আপোনাৰ পৰা কোনো চৰকাৰী বিষয়াই উৎকোচ বিচাৰিছে নেকি যদি বিচাৰিছে কি কৰিব আমি ইতিমধ্যেই কৈছোঁ যে মাটি বাৰী সংক্ৰান্তীয় হওক বা অন্য বিষয়তেই হওক যদি আপোনাৰ পৰা উৎকোচ বিচাৰিছে তেতিয়াহ'লে আপুনি এটা কাম কৰক আপুনি এই নাম্বাৰকেইটা আমি পুনৰ দেখুৱাইছোঁ আপুনি স্ক্ৰীনশ্বট ৰাখিব পাৰে এই নাম্বাৰকেইটা আপুনি মনত ৰাখক আপুনি হোৱাটছআপ কৰিব পাৰে এই নাম্বাৰত আপুনি টোল ফ্ৰী নাম্বাৰ এই নাম্বাৰত আপুনি কল কৰিব পাৰে কণ্ট্ৰল ৰুম নাম্বাৰ আপুনি মনত ৰাখক আপুনি এছ পিৰ নাম্বাৰ আপোনাৰ ওচৰত দিয়া হৈছে ইমেইল আই ডি দিয়া হৈছে টুইটাৰ হেণ্ডেল দিয়া হৈছে গতিকে আপুনি যিকোনো মুহূৰ্ততে এই নাম্বাৰকেইটাৰ সৈতে বা মেইল আই ডিৰ সৈতে কণ্টেক্ট কৰিব পাৰে আপুনিও এখন দুৰ্নীতিমুক্ত অসম গঢ়াত বৰ্তমানৰ চৰকাৰখনক বৰ্তমানৰ সমগ্ৰ অসমবাসীক সহায় কৰিব পাৰে য'তেই দুৰ্নীতি দেখিছে ত'তেই আপুনি মৌনতা অৱলম্বন নকৰিব ত'তেই আপুনি সৰব হওক কাৰণ দুৰ্নীতি দেখি চকু মুদি থকা আৰু দুৰ্নীতি কৰা সমান অপৰাধ গতিকে আপুনি সেই অপৰাধ নকৰিব আপুনি যদি দুৰ্নীতি হোৱা দেখিছে তেতিয়াহ'লে আপোনাৰ কণ্ঠ সৰব কৰক কাৰণ ভাৰতবৰ্ষৰ সংবিধানে আমাৰ কণ্ঠ ৰুদ্ধ কৰা নাই ভাৰতবৰ্ষৰ সংবিধানে আমাক সেই অধিকাৰ দিছে দুৰ্নীতিৰ বিৰুদ্ধে মাত মতাৰ অধিকাৰ দিছে যদিহে আপুনি দুৰ্নীতি দেখিছে বৰ্তমানৰ চৰকাৰখনে আপোনাক সেই সুবিধা দিছে যে দুৰ্নীতিৰ বিৰুদ্ধে আপুনি মাত মতাৰ দুৰ্নীতি দেখিলে আপুনি এই নাম্বাৰকেইটাত অন্ততঃ কণ্টেক্ট কৰক